গুৱাহাটীৰ ৰাজপথত প্ৰাণ গ'ল সাতগৰাকী ছাত্ৰৰ। দুৰ্ঘটনাত অকাল মৃত্যু অসম আভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰৰ। মাজনিশা সংঘটিত দুৰ্ঘটনাটোত প্ৰাণ গ'ল AEC-ৰ সাত মেধাৱী ছাত্ৰৰ। দেওবাৰে নিশা সংঘটিত এক শোকাবহ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে অসম আভিযান্ত্ৰিক মহাবিদ্যালয়ৰ সাতগৰাকী মেধাৱী ছাত্ৰই। মহানগৰীৰ ৰাজপথত মৃত্যু হোৱা এই ছাত্ৰকেইগৰাকী হৈছে গুৱাহাটীৰ অৰিন্তম ভৱাল আৰু নিয়ৰ ডেকা, শিৱসাগৰৰ কৌশিক মোহন, নগাঁৱৰ উপাংশু শৰ্মা, মাজুলীৰ ৰাজকিৰণ ভূঞা, ডিব্ৰুগড়ৰ ইমন বৰুৱা আৰু মঙলদৈৰ কৌশিক বৰুৱা। এই ঘটনাত আহত তিনিজন ছাত্ৰৰ লগতে আন তিনিজন লোককে ধৰি মুঠ ছজন লোক এতিয়া GMCHত চিকিৎসাধীন। এই অকাল মৃত্যুক লৈ এতিয়া ৰাজ্যজুৰি বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। কেনেকৈ মৃত্যু ঘটিল এই সাতজন ছাত্ৰৰ? প্ৰশ্ন উঠিছে, দায়ী কোন? ঘাতক ৰাজপথ, অৰাজক শিক্ষানুষ্ঠান নে বলীয়া সুৰাৰ তাণ্ডৱ? মাজনিশা কিয় ওলাই আহিছিল সাতজন ছাত্ৰ? দেওবাৰে দিনটো এক উখল মাখল পৰিৱেশ চলি আছিল জালুকবাৰীৰ অসম আভিযান্ত্ৰিক মহাবিদ্যালয়ত। ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফলৰ পাৰ্শ্বক্ৰিয়া মাৰ যোৱাই নাছিল। দেওবাৰে আবেলি 4 বজাত এখন স্কৰ্পিঅ' গাড়ী ভাড়ালৈ লৈছিল AEC-ৰ 7 নং ছাত্ৰাবাসৰ আৱাসী ভূঞা উপাধিৰ ছাত্ৰজনে। তেতিয়া কোনেও ভবা নাছিল যে এই স্কৰ্পিঅ'খনেই কাঢ়িব হোষ্টেলটোৰ 7জনকৈ মেধাৱী ছাত্ৰৰ প্ৰাণ। AEC-ৰ ছাত্ৰকেইজনে দেওবাৰে নিশা ওলাই গৈছিল দুৰ্ঘটনাস্থলীৰ সমীপৰ নিজৰ শিক্ষানুষ্ঠানৰ পৰা। তথ্যমতে নিশা 10 বজাত প্ৰথমবাৰ ওলাই গৈছিল হোষ্টেলৰ পৰা, ঘূৰি আহি পুনৰ নিশা 12 বজাত আকৌ 3জন ছাত্ৰক লৈ ওলাই গৈছিল স্কৰ্পিঅ'খন। AEC-ৰ ছাত্ৰই জনোৱা মতে শুই থকাৰ পৰা উঠাই নিয়া হৈছিল 3জন ছাত্ৰক। পৰৱৰ্তী সময়ত জালুকবাৰীৰ ডিভাইডাৰ পাৰ হৈ তীব্ৰ বেগত গৈ এখন ব্ৰইলাৰ কঢ়িওৱাত ডিআই ভানত খুন্দিয়াই গৈ স্কৰ্পিঅ'খনে। থিতাতে মৃত্যু ঘটে 7গৰাকী ছাত্ৰৰ। 3জন ছাত্ৰ এতিয়াও চিকিৎসাধীন। চিকিৎসাধীন হৈ আছে ডিআই ভেনখনৰ 2 চালক হেণ্ডিমেনো। সুৰাই মাতিলে নেকি অকাল মৃত্যু? এতিয়া কথা হ'ল, নিশা কি কৰিবলৈ ছাত্ৰবাসৰ বাহিৰলৈ গৈছিল এই ছাত্ৰকেইজন? তথ্যমতে প্ৰথমে চান্দুবিলৈ স্কৰ্পিঅ' বাহনেৰে গৈছিল 7জন ছাত্ৰ। তাতে পাণ ভোজন কৰি উভতি আহিছিল ছাত্ৰৰ দলটো। দলটোত আছিল AEC-ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত পৰাজিত হোৱা 2জন প্ৰাৰ্থী। মাজনিশা 12 বজাত আকৌ AEC-ৰ চৌহদৰ পৰা ওলাই অহাৰ পাছত জালুকবাৰীৰ ৰাজপথত অকাল মৃত্যু খাবটিলে বাহনখনত অহা 10জন ছাত্ৰৰ ভিতৰত 7জনে। দুৰ্ঘটনাগ্ৰস্ত স্কৰ্পিঅ' বাহনখনত ওলাইছে সুৰাৰ বটল। একাংশৰ মতে অত্যাধিক সুৰাপানৰ বাবেই দুৰ্ঘটনাটো সংঘটিত হয়। AEC-ত অৰাজকতাই মৃত্যুৰ অন্যতম কাৰণ নেকি? AEC-ৰ ছাত্ৰাবাসৰ বিৰুদ্ধে অৰাজক পৰিস্থিতিৰ সৃষ্টি কৰাৰ অভিযোগ দীৰ্ঘদিনীয়া। এই 7জনকৈ মেধাৱী ছাত্ৰৰ মৃত্যুৰ পিছত পুনৰ অভিযোগৰ আঙুলি উত্থাপন হৈছে AEC-ৰ ছাত্ৰৰ অনুশাসন আৰু অৰাজকতাক লৈ। AEC-ৰ প্ৰশাসনীয় ব্যৱস্থাত দুৰ্বলতা থকাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে বুলিও অভিযোগ উঠিছে। ছাত্ৰাবাসৰ নিয়ম নীতি থকা স্বত্বেও নিশা কিদৰে এই ছাত্ৰ দলটো বাহিৰলৈ যাব পাৰিলে তাক লৈ উত্থাপন হৈছে অনেক প্ৰশ্ন। প্ৰশ্ন উত্থাপন কৰিছে অভিভাৱকসকলেও। AEC-ৰ কৰ্তৃপক্ষলৈ আঙুলি টোৱাইছে অভিযোগৰ। সাধাৰণতে এজন শিক্ষাৰ্থী হোষ্টেলত থকা সময়ত হোষ্টেলৰ কৰ্তৃপক্ষ বহু পৰিমাণে দায়বদ্ধ। নিয়মানুৱৰ্তিতা আৰু সুশৃংখলিত জীৱনৰ পাঠ বহুতেই হোষ্টেলতে শিকে। হোষ্টেলত থাকে এগৰাকী অধীক্ষক, সেয়ে এতিয়া সকলোৱে জালুকবাৰীৰ দুৰ্ঘটনাৰ ক্ষেত্ৰত দায়ী কৰিছে হোষ্টেলৰ কৰ্তৃপক্ষক। এইদৰে হোষ্টেলৰ পৰা নিশা বাহিৰলৈ ছাত্ৰ ওলাই যোৱা AEC-ত সাধাৰণ ঘটনা বুলি অভিযোগ উত্থাপিত হৈছে। কিন্তু কৰ্তৃপক্ষই গ্ৰহণ কৰা নাই কোনো বিশেষ ব্যৱস্থা। গতিকে এই 7গৰাকী ছাত্ৰৰ মৃত্যুৰ বাবে অসম আভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰাবাসৰ অৰাজক পৰিৱেশো যে যথেষ্ট দায়ী সেয়া চৰ্চিত হৈছে। আনহাতে দুৰ্ঘটনাগ্ৰস্ত স্কৰ্পিঅ' বাহনখনৰ নিৰাপত্তাৰ বাবে থকা বেলুন খোল নোখোৱাক লৈও প্ৰশ্ন উত্থাপন হৈছে।
দুর্ঘটনার তদন্তর লগতে গাড়িখনক যথোচিত নিরাপত্তাত খুঁত আছিল নেকি তাকো তদন্ত করিব আরক্ষীয়ে। সকলোরে কামনা, কারণ যিয়েই নহক এই অকাল মৃত্যুর ঘটনায় শেষ ঘটনা হোক। ব্যুরো রিপোর্ট, ইটিভি ভারত অসম।